Hello guys, welcome to my YouTube channel Assam Boys Official MR. আজি মই কোনো ডিফেন্সৰ কথা ক'বলৈ আহা নাই মানে আমি চাই আছো আমাৰ সকলোৰে মোবাইলতে এনেকুৱা এলাৰ্ট আহি আছে সেইকাৰণে মই ভাবিলো এটা ভিডিও বনাই দিও এটো অহাৰ কাৰণ ইয়াত কোনো বস্তু নাই যে আপোনালোকৰ বেংক বা একাউন্ট হ্যাক হৈ যাব এনেকুৱা অসুবিধা নাই আপোনালোকে ইয়াত চাব পাৰে this message is simply testing message মানে এটো খালি ভাৰত চৰকাৰৰ পৰা টেষ্ট কৰাৰ কাৰণে এটো বনোৱা হৈছে মানে ইয়াৰ আগতে বহুত মানুহৰ ঘৰ-দুৱাৰ ভাঙি গেলেই পানী এৰি দিছিল তাৰ পিছত প্ৰাকৃতিক দুৰ্যোগত যিকোনো এটা এলাৰ্ট যদি চৰকাৰৰ ওচৰত আহে হিটা আমাক এনেকৈ এলাৰ্ট দি দিব সেইকাৰণে আপোনালোকে ভয় কৰিবলগীয়া কোনো কথা নাই এবাৰ ইংলিশত আহিব পাৰে এলাৰ্ট আৰু এবাৰ অসমীয়াত আহিব পাৰে সেইকাৰণে মই ভিডিওটো অসমীয়াতে বনালো হিন্দীত বা ইংলিশত বনা নাই মোৰ মোবাইলটো হঠাৎকে আহি গেল অলপ আগতে আহি গেল মই চাই না অবাক হৈ গলো যে এটা কি হৰ এলাৰ্ট আহিল তাৰ পিছত মই ভালকৈ পঢ়ি চালো আৰু আমাৰ ফ্ৰেন্ড গিলা কৈ আছে সকলোৰে মোবাইলতে এনেকুৱা এলাৰ্ট আহি আছে এবাৰ নহয় দুবাৰ কৰি আহি আছে কেনে মই ভাবিলো এটা ভিডিও বনালে সকলোৱে জানিব পাৰিব কিহৰ কাৰণে এনেকা হৈ আছে আমাৰে আজি হৈ আছে নে আৰু বেলেগৰ আগত হৈছে এটা চাই মই এটা ভিডিও বনাই দিলো আপোনালোকে বুজি পাইছে চাগে ইয়াৰ পিছত আৰু এছএমএছটো আহিব এতিয়াৰ পৰা আপোনালোকে ভাবক যে যিকোনো এটা ইমাৰ্জেন্সি যদি কিবা হয় কিবা ওৱাৰ হোক বা কিবা যুদ্ধ লাগিলে বা কিবা প্ৰাকৃতিক দুৰ্যোগ হলে কিবা বতাহ বৰষুণ কিবা যদি বেছি হয় এতিয়াৰ পৰা এনেকুৱা এলাৰ্ট আহিব ইয়াত আপোনালোকে চাওক অসমীয়াত দিছে এটো ভাৰত চৰকাৰ সৌৰ সংযোগ বিভাগৰ দ্বাৰা এটা প্ৰচাৰ ব্যৱস্থা ইয়াত চাওক আৰু বাৰ্তাটো আওকাণ কৰক মানে বাৰ্তাটো আপোনালোকে এতিয়া ইগনোৰ কৰি দিব পাৰে আপোনাৰ ফালৰ পৰা কোনো ব্যৱস্থা লোৱাৰ প্ৰয়োজন নাই মানে এতিয়া আমাৰ ফালৰ পৰা কোনো ব্যৱস্থা লোৱাৰ প্ৰয়োজন নাই মানে এটা মানে এনে খালি সিম্পলি আপোনালোক বুজাবলৈ চেষ্টা কৰিছে যে ইয়াৰ পিছত যদি কোনোবা এনেকুৱা যদি প্ৰাকৃতিক দুৰ্যোগ বা যিকোনো এটা সমস্যা যদি হয় এনেকুৱা এলাৰ্ট আপোনালোকক দিয়া হ'ব সেইকাৰণে এই ভিডিওটো মই বনালো যে আপোনালোকে গম পায় হেতুই আপোনালোকে যে বুজি পায় নহলে ভিডিওটো লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব ওকে বাই জয় হিন্দ Only for hot gal in the place. Them want to wind them ways. Tell them forward in a